চক মন্দিৰ তলৰ পৰা আৰু আমি যাম এই ওপৰত দেখিছে নহয় সেই তলে যাবলৈ চেষ্টা কৰিম কিমানখিনি পাৰোঁ বৰ ধুনীয়া লাগিছে আৰু সেইফালে তলৰ ফালে চক সেইফালে এখন নদী আছে নদীলৈকে এইডোখৰ ইমান ওখ চক এইফালে ই গৈ আছে আৰু ময়ো যাব চেষ্টা কৰিম আজি বহুত ভাল লগা এটা মুহূৰ্ত চক গৈ আছোঁ ওপৰলৈ যিমানখিনি পাৰোঁ যাম বহুত ধুনীয়া বতাহ মাৰিছে ন বগাই বগাই আহিবলগীয়া হৈছে চক বাপৰে বহুত ওখ তথাপিও গৈছোঁ যাম আৰু পিছলো হৈছে বৰষুণ দিয়াৰ কাৰণে চক ইমান ধুনীয়া এনেকুৱা লাগিছে যেন ইয়াতে থাকিয়ে যাওঁ নেকি এবছৰমান বতাহ মাৰি আছে বহুত ধুনীয়া ৰাস্তা আছে নেকি এইটো চক পাই গ'ল ওপৰত পাই গ'ল আৰু মই সেইফালেদি যাব চেষ্টা কৰিম সেইফালেদি গৈ আছোঁ এতিয়া সেইফালেদি গৈ আছোঁ বগৰী গছ পাত নোহোৱা বগৰী এই এইফালে পানী পৰি আছে আৰু এইটো চক পাথৰটো পৰি আহিলে কি হ'ব বাৰু বাপৰে ঐ ভাব লাগি গ'লচোন এইফালে চক কিমান ওপৰত পালোহি আৰু সেইফালে চক পানী ওপৰৰ পৰা দেখাম ওপৰৰ পৰা দেখাবলৈ চেষ্টা কৰিম আৰু সেইফালে
চাওক বহুত ডাঙৰ ডাঙৰ পাহাৰ আছে। ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। বহুত কষ্ট কৰি আহিছোঁ। এইফালে চাওক এইফালে আৰু ঘৰবিলাক চোৱা। এই মন্দিৰটো কিমান ওপৰত আহিলোঁ নাজানো, বহুত ওপৰত পালোহি। আৰু এইফালে আৰু ওপৰলৈ যাবলৈ চেষ্টা কৰি আছোঁ, গৈ আছোঁ। ওপৰত পামগৈ এতিয়া। চব কিমান ধুনীয়া। আছে চাগে, আমি শুনা নাই, কিন্তু এনেকৈ হাত টোৱাই এই ল'ৰাকেইটাৰ ফালে চোৱা বুলি কৈছে চাগে। বতাহ, বহুত ধুনীয়া বতাহ এজাক মাৰিছে। বাপৰে, চোৱা না কিমান ধুনীয়া সেউজীয়া। কিবা এটা এনেই ভাল লাগি গৈছে। আৰু ফাইনেলি ওপৰত পাই গ'লোহি আৰু দেখাবলৈ চেষ্টা কৰিম। বহুত ধুনীয়া চক না। আৰে ৱাও, ফুটবলৰ ফিল্ড গ্ৰাউণ্ড যেছে তেনেকুৱা লাগিছে। ইয়াতে শুই দিম যেন লাগিছে। বহুত ভাল লাগিছে। বিউটিফুল, most beautiful. শুই গ'লো, ইমান ধুনীয়া হ'ব। এতিয়া আন্ধাৰ হৈ আহিছে, ইয়াৰ পৰা যাবলৈ মন যোৱা নাই। মজা লাগিছে ভাই, বতাহ বতাহ। মনৰ ইয়াত বতাহ চাকি বহুত ধুনীয়াকৈ মাৰিছে দেখোন। আৰে ইয়াৰ কেনেকুৱা পালে জেগাবোৰ আপোনালোকে ক'ব। মোৰতো বহুত ভাল লাগিলে আহি। আৰু এতিয়া আন্ধাৰো হৈ আহিছে। আৰু এইফালে দেখিছে, এইফালে সুন্দৰ মলয়া বতাহ। আৰু এজাক মাৰা। ৰাতি হৈ গ'ল। ওপৰৰ পৰা চাওক, ৰাতি লাইটবোৰ চাওক না, কিমান ভাল লাগিছে। এতিয়া আমি গৈ আছোঁ তললৈ। ভিডিঅ'টো চাই কেনেকুৱা পালে ক'ব, আৰু লগতে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু নতুন ভিডিঅ' পাবলৈ। এতিয়া আন্ধাৰ হৈ আহিছে। আজিলৈ বাই, আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।